Myanmar, Bharator ekhon suburiya rashtra Myanmar. 2021 sonor February mahor pra ei suburiya rashtra Myanmarot ek gihojutta khon dekh poribekhor khosona hoye aise aru ekhon Myanmar ji khonot bortoman teulukor samorik khakon chole ase. Jitu asolte choliba lagisil gonotantrik panthaye ji byabostha ke byabostha ku pra 2021 sonot February mahot Burmese army khakonor gadi তেওঁলোকৰ হাতলৈকে নিয়ে আৰু তাৰ পাছৰ পৰা মিয়ানমাৰ শাসন চলাই আছে সামৰিক মুৰব্বী কিন্তু কথা হ'ল শেহতীয়াকৈ এটা ঘটনা পুনৰ সংঘটিত হৈছে মিজোৰামৰ সিটো পাৰে মিয়ানমাৰত যে শনিবাৰৰ আবেলি ভাগৰ পৰা বৃহৎ পৰিমাণৰ বাৰ্মিজ সেনাই তাত তেওঁলোকৰ টহল অব্যাহত ৰাখে তেওঁলোকৰ যি তিনিটা পোষ্ট আছিল সেই তিনিটা পোষ্টক আক্ৰমণ কৰাৰ লক্ষ্যৰে চিনলেণ্ড ডিফেন্স ফৰ্চ অৰ্থাৎ তেওঁলোকৰ সামৰিক গোটটোৰ বিৰুদ্ধে যিসকল স্থানীয় লোকৰ দ্বাৰা নিয়োজিত সেনা সেই স্থানীয় ৰাইজৰ দ্বাৰা নিয়োজিত সেনাই তাতে আক্ৰমণ কৰাৰ বাবে উদ্যত হৈছিল আৰু শনিবাৰৰ আবেলি ভাগৰ পৰা আক্ৰমণৰ যি যোজা চলিছিল তাৰ পাছত দেওবাৰৰ মাজনিশাৰ পৰা আক্ৰমণ অব্যাহত ৰাখে আৰু বাৰ্মিজ আৰ্মী মিজোৰাম সীমান্তৱৰ্তী যিকেইটা কেম্প আছিল দুটা আউটপোষ্ট আছিল আৰু দুটা বৃহৎ বৃহৎ তেওঁলোকৰ কেম্প আছিল সেই বৃহৎ বৃহৎ কেম্প দুটা আৰু দুটা আউটপোষ্টক CDF অৰ্থাৎ চিনলেণ্ড ডিফেন্স ফৰ্চে এক কৌশলপূৰ্ণভাৱে মাজনিশাৰ পৰা আক্ৰমণ আৰম্ভ কৰে চাৰি বজালৈকে চলাই চাৰি বজাৰ পাছত যিখিনি তথ্য পোহৰলৈকে আহিল যে দুটা আউটপোষ্ট মিজোৰাম সীমান্তৱৰ্তী মিয়ানমাৰ বাৰ্মিজ আৰ্মীৰ সেইসমূহ দখল কৰিবলৈ সক্ষম হ'ল CDF অৰ্থাৎ চিনলেণ্ড ডিফেন্স ফৰ্চে এতিয়া কথাটো হ'ল সেই আক্ৰমণক প্ৰতিহত কৰাৰ বাবে বাৰ্মিজ আৰ্মী তৰফৰ পৰা বিমানেৰে আক্ৰমণ কৰিবলৈ উদ্যত হয় আৰু পুৱাৰ ভাগত চলা সেই আক্ৰমণত সোমবাৰৰ পুৱাৰ ভাগত চলা আক্ৰমণত অৰ্থাৎ এয়াৰ ড্ৰপ এয়াৰ ষ্ট্ৰাইক হোৱাৰ ফলত বহু সংখ্যক স্থানীয় লোক তাত ক্ষতবিক্ষত হ'বলগীয়া হয় গৃহহীন হ'বলগীয়া হয় বহুকেইখন গাঁও জ্বলি পস্মৃত হ'বলগীয়া হয় এতিয়া কথা হ'ল তাৰ পৰা সেই মিজোৰাম সীমান্তৱৰ্তী সিটো পাৰৰ পৰা প্ৰায় 5,000তকৈ বেছি লোক তাৰ পৰা পলায়ন কৰি মিজোৰামত আশ্ৰয় লোৱাৰ বাবে মিজোৰামত প্ৰৱেশ কৰিছে আৰু এটা খবৰ আহিছে যে 40তকৈ বেছি বাৰ্মিজ সেনা যিহেতু CDFৰ আক্ৰমণ চলাল দুটা কেম্পত আক্ৰমণ চলাল তাৰপাছত দুটা আউটপোষ্ট দখল কৰিল তাৰপৰাও চেডেলি ভেডেলি হৈ অহা বাৰ্মিজ সেনাৰ 40তকৈ বেছি জোৱান মিজোৰামত আহি প্ৰৱেশ কৰে তাৰপাছত মিজোৰাম আৰক্ষীয়ে তেওঁলোকক আটক কৰি ৰাখে এইসকল 40তকৈ অধিক বাৰ্মিজ সেনাক তেওঁ আটক কৰি বৰ্তমান আছাম ৰাইফলছৰ হাতত পঠাই দিছে আছাম ৰাইফলছ মিজোৰামৰ মিয়ানমাৰ সীমান্তৱৰ্তী বা নাগালেণ্ড বা মিয়ানমাৰ সীমান্তৱৰ্তী অৰুণাচল মিয়ানমাৰ সীমান্তৱৰ্তী এই সীমান্তৱৰ্তী অঞ্চল চোৱাতে তেওঁলোকে আন্তঃৰাষ্ট্ৰীয় সীমাৰেখাত সুৰক্ষাৰ দায়িত্ব নিয়োজিত হৈ আছে সেই আছাম ৰাইফলছৰ হাতত মিজোৰাম আৰক্ষীয়ে আটক কৰা 40তকৈ অধিক বাৰ্মিজ সেনাক ইতিমধ্যে গতাই দিয়া হৈছে আৰু তেওঁলোকক এই ক্ষেত্ৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় আৰু কেন্দ্ৰীয় আমাৰ যি বৈদেশিক পৰিক্ৰমা বিভাগ আছে সেই বিভাগে ম্যানমাৰ চৰকাৰৰ সৈতে যোগাযোগ ৰাখিছে আৰু তেওঁলোকে হেণ্ড অভাৰ কৰাৰ বাবে প্ৰক্ৰিয়া আৰম্ভ কৰিছে কথা হ'ল যে 2021ৰ ফেব্ৰুৱাৰী মাহৰ পৰা ম্যানমাৰত যি গৃহ যুদ্ধ সদৃশ পৰিৱেশৰ সূচনা হৈছে তাৰ কেতবোৰ আভাস দিব বিচাৰিছোঁ ম্যানমাৰ আটাইকেইখন প্ৰদেশত স্থানীয়ভাৱে বাৰ্মিজ আৰ্মীৰ দখলৰ পৰা কব্জাৰ পৰা শাসনৰ ভাৰ পুনৰ গণতান্ত্ৰিক প্ৰক্ৰিয়া বা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে জয়যুক্ত হৈ শাসনভাৰলৈকে যাব পৰা প্ৰশাসন ব্যৱস্থাটোক উভতাই অনাৰ বাবে বিশেষ জোৰদাৰ গতিৰে কাম কৰি আছে আৰু এই ক্ষেত্ৰত প্ৰতিখন প্ৰদেশত স্থানীয়ভাৱে তেওঁলোকে পিপুলছ ডিফেন্স ফৰ্চ অৰ্থাৎ PDF গঠন কৰিছে আৰু চিনলেণ্ডত ঠিক একেদৰে চিনছ ডিফেন্স ফৰ্চ যিটো আচলতে PDFৰ সবিশেষ আৰু PDFৰ অধীনত কাম কৰে ঠিক একেদৰে ৰাখাইন ষ্টেট ৰাখাইনতো সেই একেদৰে ৰাখাইন ডিফেন্স ফৰ্চ গঠন কৰা হৈছে PDFৰ অধীনত আৰু তেওঁলোকে বাৰ্মিজ সেনা অৰ্থাৎ বৰ্তমান বাৰ্মাৰ ম্যানমাৰৰ
যে শাসনভার চলাই থকা সামরিক জুন্টা সরকারখনৰ বিৰুদ্ধে যুঁজি আছে আৰু এই যি অৰহনিশে দিনে ৰাখে কোনে ক'ত কেতিয়া বোমা বিস্ফোৰণ কৰে বাৰ্মিজ আৰ্মিয়ে কেতিয়া ক'ত বোমা বিস্ফোৰণ কৰে পি ডি এফ বা চি ডি এফ বা ৰাখাইন ষ্টেট ডিফেন্স ফৰ্চ এই স্থানীয় যিসমূহ সামৰিক শক্তি তাতো উদ্ভুত্থান হৈছে সেইসকলৰ বিৰুদ্ধে এয়াৰ ষ্ট্ৰাইকে কৰে বা বোমা বিস্ফোৰণে কৰে বা গুলি নিক্ষেপ কৰে বা এম্বুচ পাতি ৰখে ক'ত কেতিয়া কি হয় কোনো ধৰিব নোৱাৰে পৰিস্থিতি হাজাৰ হাজাৰ লোকে গৃহহীন হ'বলগীয়া হৈছে ইতিমধ্যে মিজোৰামতেই 33,000তকৈ অধিক মিজো নৃগোষ্ঠীয় লোক আহি তাত আশ্ৰয় ল'বলগীয়া হৈছে এইবাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ল লোকসভা বিধানসভাৰ নিৰ্বাচন মিজোৰামত তাতো এই বিষয়টোৱে বিশেষ স্থান পাইছিল মিজোৰামৰ শাসকীয় যিটো দল MNF মিজো নেশ্যনেল ফ্ৰণ্ট তেওঁলোকে এই বিষয়টোক লৈ পেলাই নিৰ্বাচনী কুচকাৱাজ চলাই নিৰ্বাচনী প্ৰচাৰত ইছ্যু হিচাপে লৈছিল এতিয়া কথা হ'ল যে আটাইকেইখন প্ৰদেশত যি বাৰ্মিজ সেনাৰ বিৰুদ্ধে ম্যানমাৰৰ প্ৰতিখন প্ৰদেশৰ স্থানীয় লোক একত্ৰিত হৈ বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে বাৰ্মিজ সেনাক শাসনৰ গাদীৰ পৰা আঁতৰাই স্থানীয় প্ৰশাসন ব্যৱস্থাটো মজবুত কৰাৰ বাবে যি লাগি আছে সেই প্ৰচেষ্টা এতিয়াও ফলপ্ৰসূ হোৱা নাই কিন্তু এটা কথা ঠিক যে কাছিন প্ৰদেশতো একেদৰে বাৰ্মিজ সেনাই আক্ৰমণ চলাই আছে যদিও KIA অৰ্থাৎ কাছিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি বা কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যনৰ বিৰুদ্ধে বিশেষভাৱে অগ্ৰাধিকাৰ দিবলৈ সক্ষম হোৱা নাই বা কাছিনত বিশেষভাৱে তেওঁলোকে প্ৰাদুৰ্ভাৱ বিস্তাৰ কৰিব পৰা নাই বা দখল কৰিবলৈ সক্ষম হোৱা নাই বিগত 4-5 দশক ধৰি KIA দখলতে আছে কাছিন প্ৰদেশ কাছিনত যদিও দুটা বৃহৎ বৃহৎ বোমা বিস্ফোৰণ সংঘটিত কৰিবলৈ সক্ষম হৈছিল বাৰ্মিজ আৰ্মিয়ে কিন্তু KIA প্ৰতিহত কৰিবলৈ সক্ষম হোৱা নাই ইয়াৰ বিপৰীতে ৰাখাইন ষ্টেটতে তেওঁলোকৰ যি আউটপোষ্টবিলাক আছিল সেনাৰ বেৰিকেড আছে সেনাৰ যিবিলাক কেম্প আছে সেইসমূহত কিন্তু স্থানীয় যি পি ডি এফ ফ'ৰ্চ সেই পি ডি এফে তেওঁলোকক প্ৰতিহত কৰিছে আক্ৰমণ কৰি থকাত হেৰুৱাইছে আৰু এই ক্ষেত্ৰত ক'ব বিচাৰিম যে বাৰ্মিজ আনি কাছিনৰ বাদে আন বহুকেইখন প্ৰদেশত তেওঁলোকৰ অৱস্থিতি সীমিত অৱস্থালৈকে আহিছে আৰু এতিয়া কথা হ'ল প্ৰায় 5 লক্ষাধিক লোক চলিত মাহতেই গৃহহীন হ'বলগীয়া হৈছে অৰ্থাৎ আমাৰ এই ওচৰীয়া চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰত এতিয়া গৃহযুদ্ধ ক'ত কেতিয়া কোন মৰে কাৰ গাঁও কেতিয়া কোনে বিস্ফোৰণ ঘটাই বা এয়াৰ ষ্ট্ৰাইক কৰি ধ্বংস কৰি দিয়ে কাৰ ওপৰত কোনে অত্যাচাৰ চলায় কোনে কাক কেতিয়া হত্যা কৰে কোনো কথা স্পষ্ট নহয় অনিশ্চিত এক জীৱন যাৰ ফলত হাজাৰ হাজাৰ লাখ লাখ লোক 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা এই পৰ্যন্ত কিমান লাখ লোকে ঘৰ বাৰী এৰি যিসমূহৰ এয়াৰ ষ্ট্ৰাইকৰ ফলত গৃহহীন হৈছে ঘৰ বাৰী জ্বলি গৈছে সেইসমূহে জংঘলত স্থান আশ্ৰয় লৈ থাকিবলগীয়া পৰিৱেশৰ সূচনা হৈছে এক অনিশ্চিত ভৱিষ্যতত ম্যানমাৰ খাদ্য শস্য ধ্বংস হৈছে কোনে গছৰ পাত গছৰ শিপা এনেধৰণৰ খাদ্য সামগ্ৰী জংঘলত খাই বৈ তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে এনে এক অস্থিৰ পৰিৱেশৰ মাজত আমাৰ মিজোৰামৰ সিটো পাৰত থকা যি অঞ্চল সেই অঞ্চলত বাৰ্মিজ সেনাই এয়াৰ ষ্ট্ৰাইক কৰাৰ ফলত বহুকেইখন গাঁও ধ্বংসস্তপত পৰিণত হৈছে তাৰ পৰা এই পৰ্যন্ত 5,000তকৈ অধিক লোক আহি মিজোৰামত প্ৰৱেশ কৰিছে আৰু তেওঁলোকক সংস্থাপিত বা আশ্ৰয় দিয়াৰ ক্ষেত্ৰত মিজোৰাম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে কিন্তু ম্যানমাৰ অৰ্থাৎ পূৰ্বৰ বাৰ্মা এতিয়া অনিশ্চিত এক গৃহযুদ্ধ সদৃশ পৰিৱেশ তাত কেতিয়া শান্তি ঘূৰি আহিব কোনেও ক'ব নোৱাৰে